মাছান ইলু বনাই দিম এতিয়া কিহেৰে নবনাম এয়া পালেং শাক লৈছোঁ দুই মুঠি শাকৰ শাকখিনি এয়া বাছি লৈছোঁ পাতকেইটা দিছোঁ বাকী ঠাৰি চাৰিখিনি পেলাই দিছোঁ লগতে ধনিয়াও দিম দি পেলাই এতিয়া মছৰ মছৰকৈ ধুম এয়া পানীতে শাকখিনি ধুনীয়াকৈ এনেকৈ ধুম পুৰা মাছখিনি বহাই দিছোঁ তেনেকৈ উল্টাই দিলোঁ দি পেলাই এনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ বিলাহী কাটি দিছোঁ শাকৰ লগতে একেলগে এয়া মই এইখিনি বহাই দিলোঁ কেইটামান মটৰো দি দিছোঁ নিমখ দি লৈ গুড়া দিলোঁ শাকত পানী উঠিছে চাওক অলপমান পানী দিলোঁ এতিয়া মাছখিনি দিলোঁ হৈ গ'ল মাছৰ আঞ্জা